হ্যালো মারিস, কি খবর আপনার? বন্ধুসকল, বর্তমান বরষুণ দি আছে, দেখিছে নাই? পুরা বরষুণ, একদম চিপচিপ বরষুণ, চিপচিপ বরষুণ। বাট মই স্টিল লখৰাত আছো এতিয়া। লখৰাত আছো, তো লখৰা বহাগী উৎসৱ হৈ আছে, তো তাতে গৈ আছো। অলপ কি হয় কি নহয় এইটো চাওঁ আৰু ইণ্টাৰভিউ দিলোঁ নেকি। হেল্লো মাৰিছ, ৱেলকাম বেক টু মাই চেনেল, আই এম সান ৱেন ইউ আৰ ৱাচিং টেকনমিক্স। তো গৈ আছো ভিতৰত, এতিয়া চাওঁ নে কি কয়। তো এয়াহে বহাগী উৎসৱ। বৰ্তমান কাৰ্যালয়ৰ ভিতৰত আছো, লখৰা বিহু ৰাহুল ভাই কিবা ক'ব? ৰাহুল ভাই, ভাই চানু লগ পালো আজি। অ'কে, আৰু চানু চেনেলটো শ্বেয়াৰ কৰিবা। বন্ধুসকল, এতিয়া বৰ্তমান ইয়াতে আছো, বাট ষ্টিল ন ইয়াতে মোৰ মানে ছাবস্ক্ৰাইবাৰ বন্ধু এজনক পালোঁ। তো মোৰ লগত আছে মনীষা, তো মনীষাৰ লগত কথা পালোঁ। মনীষা, মোৰ তাত থকা মোৰ চব একদম একো টেনশ্যন কৰিব নালাগে। তো একচুৱেলি মনীষা মোৰ ষ্টাৰ্টিং মানে গোটেই ব্লগ মোৰ চাই একদম, সেইকাৰণে গোটেই ভাল লাগে মানে এই মানে মনীষা ভিডিঅ'বোৰ চাই কেনেকুৱা লাগে, কেনেকুৱা লাগে? ভাল পাওঁ, আৰু মই মানে তেওঁ ফ্ৰেণ্ড আৰু বিগ ফেন, ভাল পাওঁ আৰু তেওঁ ভিডিঅ'বোৰ চাই থাকোঁ। আপোনালোকে চাব, চাই কেনেকুৱা লাগে ভ্ৰমণ কৰে, আৰু বহুত ধুনীয়া ভিডিঅ' বনাই থাকে তেখেতৰ ভিডিঅ'বোৰ। আপোনালোকে চাই ফাৰ্ষ্ট টাইম একচুৱেলি মানে মই এটা কথা ক'ব বিচাৰোঁ, তেখেতে মানে মোৰ মেক্সিমাম ভিডিঅ'ত তেখেতে কমেণ্ট দিয়ে, আৰু মই মানে তেখেতক আজি পালোঁ। তো থেংক ইউ, থেংক ইউ ছ' মাছ মনীষা। আৰু তেখেতৰো ইউটিউব চেনেল আছে, মনীষা ব্লগ, মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লাগে কি কয়। বন্ধুসকল, তো বৰ্তমান এতিয়া পুৰা মঞ্চত আছোঁ, তো এতিয়া পুৰা ডেন্স কৰি আছে, গাই আছে বাইদেউহঁতে, তো অলপ ওচৰত যাওঁ নে কি কয়। তো চাওঁ কি গাই আছে, কি আৰু
Oh my God.